ঐ, তই ক'ৰ পৰা আহিলিঅ ইমান পুৱাই পুৱাই? এই কিনো ক'ম, জ্যোতিষীয়াজনৰ ওচৰলৈ গৈছিলোঁ। কিয় গৈছিলি বা? বিয়াবোৰৰ কথা চোৱাবলৈ যোৱা নাইতো? তই ঠিকে ধৰিছ, ঘৰত মায়েও সদায় বিয়াখন পাত পাত বুলি কৈয়ে থাকে। তাকে বোলো ভাবিলোঁ ছোৱালী কোন দিশত কেতিয়া বিয়া হ'ব চোৱাই আহোঁগৈ। পিছে জ্যোতিষে কি ক'লে? মোৰ বোলে এই বছৰতে বিয়া হ'বই লাগিব, যদি এই বছৰ বিয়া নহয় তেতিয়া নহয়ে বোলে। তেতিয়াহ'লে কি কৰিবি? ছোৱালী চাই বিয়া পাতিব লাগিব আৰু। বাৰু তই যা, ময়ো গৈ থাকোঁ। হ'ব দে, যা তেনেহ'লে। তই আহিলি, চোৱাতে কি ওলালে? এই বছৰতে বিয়া পাতিবলৈ কৈছে, এই বছৰ নহ'লে পাছত বিয়াই নহয় বোলে। হয় নেকি? তেনেহ'লে পেহীকে ছোৱালী এজনী চাবলৈ ক'বই লাগিব আৰু। এই এতিয়াই ফোন এটা কৰোঁ ৰ। হেল্ল' পুতুলি। হেল্ল' ব, কওকচোন কি কৰি আছিলিনো? নাই ৰ'ব, এনেই আছিলোঁ আৰু, কিনো কৰিম। অঁ শুনচোন, তোক কথা এটা ক'বলৈ আছে। কি কথা ব, কওকচোন। আমাৰ ৰাহুললৈ ভাল ছোৱালী এজনী চাবিচোন, অলপ পঢ়া শুনা, মানে হাই ছেকেণ্ডেৰী পাছ হ'লেও হ'ব। অঁ আপুনি আজি হঠাৎ ছোৱালীৰ কথা ক'লে যে, বৰ আচৰিত দেই ব। হ'ব দিয়ক, চাম বাৰু, চিন্তা কৰিব নালাগে। ঠিক আছে, এতিয়া তেন্তে ৰাখোঁ। তই যা, মোৰ হাতবোৰ ধুই লগে। পেহীলে ফোন এটাকে কৰোঁ চাগে। অঁ ৰাহুল ক। পেহী কি কৰি আছিলে? এই চাহ খাই এইমাত্ৰ বহিছোঁ, ক। অ' পেহী, মোলৈ ভাল পঢ়া শুনা ছোৱালীজনী চাবচোন, ধুনীয়া নহ'লেও হ'ব বাৰু, খালি পঢ়া হ'লেই হ'ব। তয়োচোন মাৰ নিচিনাকে কথাবোৰ কৈছ। বাৰু চাম দে। পুতুলিক আকৌ এটা ফোন কৰি চাওঁ নেকি। হেল্ল' পুতুলি, ক'ৰবাত ছোৱালী খবৰ পাইছনে? আলেঙে আলেঙে চাই ফুৰিছোঁ কিন্তু পোৱাহে নাই। এজনী ছোৱালী মাকক সুধিছিলোঁ পিছে, মাকে আকৌ গাঁৱৰফালে নাযায় বুলিয়ে কৈছে। অঁ এই আমাৰ ইয়াতো এজনী ছোৱালী দিম বুলি কৈছে পিছে। ছোৱালী দেউতাকে আঁতৰৰ পৰা ল'ৰা ঘৰটো চাই গৈছেহি, কিন্তু মোৰ সেইবোৰ সেই ছোৱালীজনী মন নাই। কিন্তু কিয় হ'ব? এই ছোৱালীজনী যজাৰ কাৰণে আকৌ। কিন্তু ছোৱালীজনী চাকৰি আছে বাৰু, চাকৰি ছোৱালী পাইছে, ভালে পাব লাগে আকৌ, যজা হ'লে কি হ'বনো? আপোনালোকে বৰ আছে দেই ব। পেহী কিবা খবৰ পাইছেনে? নাই পোৱা অ, আমাৰ ওচৰতো কোনো ছোৱালী নাই নহয় কাৰোবাক দেখাবলৈ। কি কৰোঁ ভাবিয়ে পাই পোৱা নাই। অঁ তোৰ মায়ে মোক কৈছিলে তহঁতৰ গাঁৱৰ কাৰোবাৰ ঘৰৰ ছোৱালী তোলৈ দিব বিচাৰিছে বুলি। এই সেইবোৰ নালাগে নালাগে, মায়ে ক'লে নহ'ব নহয়। কিয়, ছোৱালীজনী কিবা বেয়া নেকি? মোৰ মতে সেই মানুহঘৰৰ ছোৱালীজনী বেয়া নহয়, ভালেই আছে, তোলৈ দিবলৈ মন কৰিছে সেইজনীক, আন আকৌ। তাৰমানে মায়ে আপোনাৰ গাঁৱৰ ছোৱালীৰ কথা কৈছিল নেকি? অঁতো মায়ে কৈছিল, দাদা হ'লে কি হ'বনো, একো নহয় নহয়, ভালেই আছে চাকৰিয়াল। নাই নাই, সেইজনী চাকৰি থাকিলেও নহ'ব দেই, আপুনি বেলেগ পায় যদি চাব। তোৰো যে কথা আৰু দে, ৰ বেলেগে চাব লাগিব। অঁ পেহী সঁচাকৈ চাব বেলেগ এজনী।